আগে মুক্তি দিব রাউন দিব কে হয় তো আউ দুজনী মানে পাগল হৈ যাব লাগে নালাগে মুক পাগল কে বলে ছালি তো মুখখন দেখা নাই না মুখখন দেখা নাই মুখখন দেখা নাই মুখখন দেখা গুড মৰ্ণিং এতিয়া বিহু বতৰ বহুদিন মানে মই ভিডিঅ' চিডিঅ' বনোৱাও নাই সময়ো পোৱা নাই একচুৱেলি বনাবলৈ গ'লে বনাই থাকিব পাৰি খালি বহুদিন ভিডিঅ' বনোৱা নাই আজি ভাল বস্তু এটা কিবা এটা দেখাম বুলি ভাবিছোঁ সকলোকে ত' মানে আমি এতিয়া গৈ আছোঁ নাগালেণ্ড গৈ আমাৰ আজি একচুৱেলি টপিকটো মানে এটা ইণ্ডাষ্ট্ৰি ওপৰত মানে দেখাম মানে কেনেকৈ কি হৈ আছে অ' ছাৰ ভালে আছে অঁ ত' আপোনালোকে চাই ভাল পাব মানে টপিকটো টপিকটো হৈছে আপোনাৰ কি একচুৱেলি আমি এটা ঝাৰু ইণ্ডাষ্ট্ৰিলৈ গৈ আছোঁ ঘৰ ধৰা ঝাৰু আৰু ইণ্ডাষ্ট্ৰিলৈ গৈ আছোঁ কেনেকৈ আহে কেনেকৈ বনায় কেনেকৈ আমাৰ ইয়াত মানে কি বুলি ক'ব দিয়া কেনেকৈ ছাপ্লাই হয় এই গোটেইখিনি মানে মই দেখাম মানে আজি আপোনালোকে চাই থাকক ভাল পালে লাইক ছাবস্ক্রাইব এণ্ড শ্বেয়াৰ কৰিব এতিয়া আমি ফচি গ'লোঁ ট্ৰেফিক জামত শিৱসাগৰ টাউনত ইমান গৰম হাই গৰমী বেটেৰী হিচাপে একদম মাথাটো বেয়া হৈ যায় বেটেৰী হিচাপৰ কাৰণে এবাৰ হিলালে এইকেইটা মকিয়ালকেইটা নেযায়ো নেমেলিও কেলা মোৰ তো আমি এতিয়া ইয়াৰ পালোহি গাড়ী পৰা নামিলোঁ নামি পানি এতিয়া দেখাই আছোঁ বস্তুবোৰ কেনেকৈ কি হয় ছাগলী বেক এইবোৰ হৈছে ঝাৰুৰ মাজত ভৰাই পিনি কাঠিবোৰ মানে বনাব লগা হয় এনেকৈ ঝাৰুটো বান্ধে মানুহবোৰে
Kenapa lari kali coba orang? তো এইখিনি নাগালেণ্ডৰ অৰুণাচলৰ পৰা এনেকৈ ঝাৰুবোৰ আহে, আহি পিনি ইয়াত গুদামত থাকে। মানুহ 10-15টা মানুহ লাগে, সকলোৱে চবে বান্ধে, বান্ধি মেলি মালদ্বীপ যায়। এইটোৱে কণ্ডিশ্যন আৰু। তো এতিয়া এনেকৈ এইদৰে মালখিনি আহে, মানে পাহাৰৰ পৰা আহে, গাড়ীয়ে লৈ আহে, আহি পিনি এনেকৈ গুদামত এওঁলোকে পেলায়। পেলাই পিনি সেইখিনি ছেটিং কৰে, প্ৰচেছটো সেইটোৱে আৰু। তো মাজতে মই ভাত খালোঁ, মাংস খালোঁ, কিন্তু ভিডিঅ' কৰিবলৈ পাহৰি থাকিলোঁ। চৰি ফৰ ডেট। ভাল পালে লাইক, ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব।